ইতা বারান্দাতে এইট হয়ে গেছে কাপ কেতা আনি বলে যাতে হে দেখা পালু দে তেরি কিয়া হব দে এতে আসা যাতে দেখা পাবি নয় বাপ রে বাপ মা কর দেহন কারবারে বেলে মোর সংসারত জুই নলগাই তু সাবধান কাকতি এ সাইকা নাই না লাগে আপনার সোয়ালি তাই ভিতরতে আছে রব মই মাটি দিছি না লাগে না লাগে লকটু পায়ে থাকি মারু আচ্ছা আইছো বারু গায়ক এই মান সন্মান সব শেষ করবলে লসা ইয়ার পর মানে কি যে করু নহয় ভাড়া ঘরলে এজনী সোয়ালিও আহিব নোৱাৰা হল এই কিহর উৎপাথা তই চেঙেলিয়া ডেকা নেকি কি করে আসলাম ঢেটেইকা তেনেকে কেলে কইছে মই এক্সারসাইজে কই আছো এ আছো একেবারে হাই ভোল্টেজ এক্সারসাইজ উপরমত কইব নাই না হয় ওরা হ্যাঁ মালপোয়াটা খাবলে বন আছিল আপনি চাহে লস্করে খাওঁতে মুখখন জেনুকা কইলে কবলে বেয়াই লাগে হব চাহ খুয়ালো নহয় আপনিতো মানুহক আজিলৈকে তামোল এখনো খুৱাই পোৱা নাই এইটো অঞ্চলত সকলোৱে আপোনাক কৃপণ বুলিয়েই জানে পৰৰ খোৱা হেৰি চাহো খুৱাব গালিও পাৰিব এইটো কেনেকুৱা কথা মন নাই যদি মাতিব নালাগিছিলে আপোনাক ফোর্স কৰা নাই নহয় মই বেয়া পাইছো দেই বৰা হব চাহ আৰু লস্কৰা চোবালে নহয় এতিয়া মনে মনে আহি থাকক মূৰডাল চোবাব নালাগে আহক ভালে আছে চিনি পাইছে এই ৰবচোন ৰব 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 আপুনি সেইদিনাখে ভাড়াঘৰ বিচাৰি অহা মানুহজন নহয় জানো অঁ তোন আকৌ কাকতি ঘৰ বিচাৰি মোকে সুধিছিলে সেইটোৱেই আজি তিনিদিন হ'ল ঘৰটোত সোমালো ঘৰ ল'লেই নেকি তেনেহ'লে উপায় নাই নহয় মোৰ হাতত এটা ডাঙৰ ঘৰ আছিলে আপোনাক মই কমটি দামতে দিব পাৰিলোহেঁতেন এডভান্সটো দিলোৱেই নহয় তাকে সেইটো মোৰ লগত এবাৰ কথা পতা হাতে হেৰি কিয় ক'ত ঘৰ আছে হে কম ভাড়াত ডাঙৰ ঘৰ এইটো অঞ্চলত নাইয়ে দেখোন হেৰি বৰা ভেকুলীয়ে কুঁৱাৰ পাৰটোকে স্বৰ্গ বুলি ভবাৰ দৰে আপুনি অকল এইকণকে মহানগৰী বুলি কিয় ভাবিছে হে মই ৰুক্মিণী গাঁৱৰ কথা কৈছোঁ মোৰ হাতখন বৰ দীঘল বহুত চিনাকি আছে এওঁ ফুটাবলৈ আৰম্ভ কৰিলেই পাছে কাকতিৰ ঘৰ কেনেকুৱা লাগিছে কেনেকুৱা পাব মই কৈছিলো নহয় দেখিব হেৰি কেওঁতে বা কি কৈছিল এখেতে মানে ৰ'ব মই ভালক বুলিহে কৈছিলোঁ ঘৰ যেতিয়া ল'লে যাবই লাগিব আপোনালোকৰ লগত চিনাকি হ'ব লাগিব ঘৰত বা কোন কোন আছে মই মোৰ পত্নী আৰু মোৰ ছোৱালীজনী তাকেই কিবা অলপ সুবিধা কৰিব পাৰি নেকি সেইবাবে গুৱাহাটীলৈ আহিছোঁ হয় আৰে মই আছোঁ নহয় মই চব সুবিধা কৰি দিম আপুনি বজাৰলৈ যায় ব'লক তাতে বহি পেলাই চাহ তাহ খাই কথা পাতিম এইবিলাক কথা য'তে ত'তে পতা কথা নহয় নহয় আহক বৰা আপুনি যাব আহক আহক ব'লক আহিছোঁ বাৰু আহক দেখিছা কেওঁতক ল'লে এই মানুহটোকো ল'লে এতিয়া এই মানুহটোৰ পৰা কি ক'ত সুবিধা আদায় কৰে ভগৱানেহে জানে অৱশ্যে বলিশালতো ডিঙি পাতি দিয়া মানুহৰ অভাৱ নাই নহয় এইমাত্ৰ খাইছেহে আকৌ খাবলৈ গৈছে এই ৰাতিপুৱা উঠিয়ে সেই খেৰ চোবাই থাকে নেকি গৰুৰ দৰে অনবৰতে ডিঙিটো শুকাই থাকে হ'বলা আচৰিত দেই এইটো দেখোন আমাৰ বমানী বাইদেউ কালিও আছি বিউটি পাৰ্লাৰৰ পৰাই আজিও ওলাই আছি কেচটো কি অ ব্ৰহ্মণী আণ্টি অ আণ্টি এফালে আহকচোন এফালে আহক আহক ঐ বলিয়া পুলিচ তই মোক কি বুলি মাতিছা এ ব্ৰহ্মণী আণ্টি আণ্টি বুলি মাতিবা তোৰ লাজ নালাগে হা খুচাতে নাকৰ বাৰাণ্ডা ভাঙি দিম চিনি পোৱা নহয় হে তেৰি মই পুলিচৰ ড্ৰেছত আছো আপুনি কি ব্যৱহাৰ কৰে হে তেৰি নাপায় এনে কৰিব অপৰাধ অপৰাধ ঘোৰ অপৰাধ থৈ দি ঐ তোৰ অপৰাধ তই যে মোক আণ্টি বুলি মাতিছা সিটো অপৰাধ নহয় তোতকৈ মই বয়সত বহুত সৰু ভণ্টি নিচিনা চুলি নোহোৱা টপা পুলিচ তোক মই এতিয়াই কেচ দিব পাৰো মোক আণ্টি বুলি মাতি অপমান কৰিছা মা কচম সকলে আণ্টি বুলি মাতে কাৰণে হে মইও মাতছো ইমান গৰম হ'ব লাগে নে আপুনি হ'ব আজিৰ পৰা আপোনাক দেখা পালেও মই নামটো কালিও আপুনি বিউটি পাৰ্লাৰৰ পৰা আহিছে আজিও আছে মই বোলো আপুনি পাৰ্লাৰত কাম কৰিব লৈছে নেকি হেৰি বয়া নাপো মই চৰি বুলি কৈছো এই নুকুবি ঐ
মোর মাথা তো একেবারে গরম উঠি আছে জি কাকুতি কেওত বড়াই মোর হাতক ধরিবা বুহি কথা পাতিবা বিচারি ফুরে হেনতে মক পাত্রা নি দিয়া হইছি ওই হেখানে মই পার্লার আইছং ও কথা তো অবশ্যই বড় বয়া আছে পিছে একটা কথা হে বুন্ডাত পাম দিলি ন আর গুল্লা হব না জি বুন্ডা বুন্ডাই কি বুন্ডিয়া কথা কইছা ওই হে মই হলি কো বুঝি পোয়া নাই বুন্ডিয়াক পাম দিয়া তো একেবারে মূর্খর হে কথা ঠিকই দুখ ন করব বয়া হলো কিছুমান মানুষ বিরাট ধুনিয়া হয়ে থাকে আমার একটা আইতে আছে বিটাও বিরাট ধুনিয়া হয়ে আছে ঠিক আপনার নিচনা মরম লাগা আইতা মরম লাগা তই মোক মরম লাগা বলে কইসা তই কিন্তু মস্ত দুস্ত দে ওই রসুর র তই আন্তির পেরে আইতা পালি গই তার মানে তই মোক আইতা ডরে দেখা পাইছা ন হ্যাঁ ওই কক মই আজি নেরং তোর নাক আজি মই ভাঙি এরিম তোর নাক ভাঙি এরিম আরে কি করে পুলিশের ইজ্জত যাব পুলিশের ইজ্জত যাব তোর কাছে মই নেরং তোর নাক ভাঙি এরিম মা কস মই তে পলয় ভাল পলয় ভাল মই তে তুই মোক আইতা বলি মাতা হ্যাঁ তুই মোক আইতা বলি মাতা হ্যাঁ তুই কি বলি ভাবছা তোর কি ভাঙি এরিম তোর কি বলি নেরং He's having to be alert and courageous here, the England keeper. Absolutely brilliant again. He just carries on his run. Ed, Terry, Kapunor, cross connection, Wadore, TV, Bara, Iselo, Gan, Bahin, is it? Kise, Hobo, Nahoy. Nahoy. Kunubai, guys. Oh, Tarmane, Bharatiya, Swali, Gora, Kie. রেওয়াজ করেছে মাত তো বড় বেয়া নহয় কোনে গাইছে ইমান ধুনীয়াকে গান এ ভাড়া ঘৰত থকা ছোৱালীজনী বাহিৰে আৰু কোনে গাব বাহ দেউতা বৰ ধুনীয়া গাইছে দেই মই আকৌ ভাবিছিলো তোমালোকে মোক লৈ যেনেকে ফুটনি কৰা সিহঁতৰ মাক দেউতাকেও তাইক লৈ মিছাতে ফুটনি কৰিছে নেকি একচুৱেলি কি জানা তই হলি নাকাম্মা নালায়ক ধৰ্তিকা বোজ আৰু ছোৱালীগৰাকী হল ভাল গায়িকা তহঁতৰ মাজত বহুত ডিফাৰেঞ্চ আছে আৰু কি জান ল'ৰা ছোৱালীয়ে চাহ বুলি ক'লেই হ'ল ৰে গালৈ যাবই নালাগে মাক বাপেকে টিভিতে হওক চিৰিয়েলতে হওক গান গোৱাবলৈ সদায় ৰেডি হৈ থাকে তাৰ উপৰি তোৰ এইবিলাক আছে ন আইডল কিবা ইণ্ডিয়া এই সেইবিলাকতো আজিকালি জিকি আহিলে বাহ বিৰাট কাৰবাৰ এয়াৰপৰ্টৰ পৰাই গামোচা পিন্ধাই যেনেকৈহে আদৰি আনিব আৰু জিকা প্ৰাৰ্থীয়ে হাত দাঙি দাঙি যেনেকৈহে আহিব যেন ভাৰত পাকিস্তান সীমাত পাকিস্তানী উগ্ৰপন্থী কেইটামানকহে মাৰি থৈ আহিলে আচ্ছা দেউতা ছোৱালীজনী দেখিলা নেকি তুমি নাই দেখা নাই ৰুমলৈ গৈছিলোঁ যদিও ছোৱালীগৰাকীক লগ পোৱা নাই মানে কি জান এই শিল্পীৰ জগতখনত ভাল ভাল ঘোঁৰাই নাপায় ঘাঁহ ভতুৱা ঘোঁৰাই ডকচি মাৰি খায় এৰা মই কিবা এটা কৰিব লাগিব ইমান প্ৰতিভা থকা ছোৱালীজনীৰ কিবা এটা হ'লে ভাল লাগিব দিয়াচোন এৰা সুবিধা এটা পালে ভাল হয় তাকে কি কৰিব পাৰি ভাবিছোঁ বৰ বেছিকৈ ভাবিব কোৱা নাই দেই ওপৰে ওপৰে দেই বাৱা কেনেকুৱা কথাবোৰ কোৱা নহয় তোমাৰ কথাৰ অৰ্থ মই নাজানো বুলি ভাবিছা মোক কি হেৰি বুলি ভাবিছা নেকি নাই নাই মই তোৰ কথা ভবা নাই মই তোৰ শাহুৱেৰৰ কথাহে চিন্তা কৰিছোঁ বৰ বেছি কথা কয় বৰ বেছি মিঠা নেকি না তুমি বেছি কৰিছা নেকি ছোৱালীজনী দেখিয়ে পোৱা নাই মাকক মোৰ শাহুৱেক বনায়ে দিলে নিজৰ ল'ৰাটোক এইবিলাক কথা ক'বলৈ তোমাৰ বেয়া নালাগে ভাড়াঘৰলৈ ছোৱালী এজনী আহিব বুলি শুনাৰ লগে লগে তোৰ বুকুৰ মাজত কি জ্বলি আছে মই নাজানো আজি দুদিন ধৰি ভাড়াঘৰৰ চোতালত সি কিহৰ কাৰণে ব্যস্ত সি ভাবিছে মই গম নাপাওঁ মই বুজি নাপাওঁ মই মহামূৰ্খ মই মহাবেঙা হা তই যিখন স্কুলত পঢ়ি আছ সেই স্কুলখন যি টুকুৰা মাটিত আছে সেই মাটিৰ মালিক মই কত গাঁও হিলাই দিলোঁ এতিয়া উজান বজাৰ হিলাই আছো পাকঘৰৰ কথা মনত পৰিলেই 3200 ডিগ্ৰীমান জ্বৰ উঠি যায় সেইকাৰণে বিদ্বান পণ্ডিত লোকে কয় আমাৰ নিচিনা মানুহে কমেও 3জনীমান বিয়া কৰাব লাগে তেতিয়াই পাকঘৰৰ সমস্যাটোৱে নাথাকিব বাৰু এতিয়াৰ সমস্যাটোতো সমাধান কৰি লওঁ
তুমি যে কি মানুহৰ লগফা নহয় ই হৈদিনা কুকুৰটোৱে মোৰ গান শুনিব লাগে মোৰ দেহাটো ফালেহে চকু যায় গান নাগাই জানিবা মই অভিনয়হে কৰিছোঁ গান গাই গান গোৱাৰ ক'ৰবাত সুবিধা পায় নেকি তাকে বিচাৰি আহিছে মানুহজনৰ নাম ৰত্নকান্ত চুতীয়া আৰু মানুহগৰাকীৰ নাম মণিমালা চুতীয়া Powered by Hoktihali aru khusto khorirar babe Iuruin Nutrigrain Co-powered by Anmol Butterback Otirikto makhonere bharpur Good Night Advance Active Plus Agborhaise Super Vesmol 33 Case Kala Surakshit Kale Mere Bal Vesmol ne kiya kamal Amul the Taste of India Bimal Ahe ahe kihoror dom Vivelso Kismis Meletalo Otol Otto Hawkins Pressure Cooker Dark Fantasy Choco Fills Monogates Liver Capsule and Tonic CP Masala Snapdeal Notun Kheer Dairy Whitener Polokotemi Holihoy Rupa Softline Volini Narolac Suraksha Choki or Nothing Wildstone Coat TBS XL 100 Idea 4G My Artel App Himalaya Moisturizing Aloe Vera Face Wash Big Bazaar TBS Apache RTR Everyday Masala Fusion Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine. Diya, Mook Diya, Aka Khor Dore Diya, Hubi Khal, Eti Mon, Mili Jai Chare, Para Parhin, Khunil, Hagor Khon, Hamuri Imbili Jun, মাজনী কিনো দেরি কৰি আছ হুনকালে উলাসুন 9 বজাত লগ পাম বুলি মাতি পঠিয়াইছে দেরি হলে কিন্তু গুছি যাবগৈ এ তুমি যে কিয় এখন কৰি থাকাও উয়া মই কো কি কৰিছো জি কৰিছো মই তোৰ ভৱিষ্যতৰ বাবে হে কৰিছো এ কিনো ভৱিষ্যত ভৱিষ্যত কৰি আছা গান গালে ভৱিষ্যত ঠিক হৈ না যায় নহয় এ কিনো অকৰা দৰে কথা কও এবাৰ হুমাই লছুন যদি প্ৰতিষ্ঠা হ টকাই টকা দেখা নাই এ গান গোৱা ল'ৰা ছোৱালীবিলাকে কেনেকে টিভিত কথা কৈ থাকে বিহুৰ সময়তো কথাই নাই কিমান লাখ টকা ঘটিবি ঠিকেই নাই অৱশ্যে মইতো মুম্বাইত প্ৰতিষ্ঠা হোৱাটোহে বিচাৰিছোঁ বাপেৰ গাঁৱৰ ঘৰতে থাকক তই আৰু মই মুম্বাইতে থাকি হ'ব বহুত পালাগৈ অ সেইবাবেতো ইমান কষ্ট কৰিছোঁ কোনোবা ষ্টুডিঅ'ত বোলে কাম কৰে বহুত হাত থকা ল'ৰা এতিয়া সোনকালে ওলাচোন সোনকালে ওলা তুমি যে কি মানুহবোৰ লগ পোৱা নহয় ই সৌহিদিনা কুকুৰটোৱে মোৰ গান শুনিব লাগে মোৰ দেহাটো ফালেহে চকু যায় গান নাগাই জানিবা মই অভিনয়হে কৰিছোঁ ভাল কান্দলীয়া ছোৱালী এটা সোধাবলৈ মন আছিল অলপ সহ্য কৰিবি বুইছ ভদ্ৰভাৱে ব্যৱহাৰ কৰিবি মানুহৰ সৈতে অকণমান মিঠা মাতেৰে মাত মাতিবি বাপেৰ দৰে নকৰিবি জোখৰ কথাকেইটাহে পাতিবি ওলা এতিয়া ই মাৰো যে কামবোৰ নহয় এতিয়া কৰ কি এটাৰ ওচৰত গান গাব লাগিব সি চাগে গানৰ গতো নাজানে যিহে শুনিব নহয় সি যেন গানৰ বিশাৰতহে উপায় নাই দেই কোনটো বা ঘৰত আছে এইটোতে থাকিব লাগে চাহ কাপো খাব লাগিছিলে আৰু বা পাইছেন নাই উঠিলে নাই বাৰু অৰে হাপা ক'ত পাৰ বাহন সোমাব গৈছে বেক মাৰক বেক মাৰক ৰাতিপুৱাই ৰাতিপুৱাই পিছফালৰ পৰা মাতি দিলে নহয় গোটেই দিনটো বৰবাদ হৈ যাব হয় নেকি অৰে ৰাতিপুৱাই এই বাঁহী চোতাল গুচকি আপুনি নিজেই নিজৰ যাত্ৰাটো দেখোন বেয়া কৰি ল'লেহে আচ্ছা ৰ'বচোন সেইফালে যে পোনাইছিলে নিশ্চয় হাতীমুৰীয়া আৰু কলিতা পুলিচক কিবা কুমন্ত্ৰ শিকাবলৈ আহিছে কাকতি আপোনাৰ এইটো বৰ বেয়া স্বভাৱ পৃথিৱীৰ আটাইতকৈ শুদ্ধ আৰু জনা মানুহটো বুলি ভাবে ভাবিব লগা কি আছে সেইটোতো মই হয় কাৰণ মোৰ ছেল্ফ এৱাৰনেছ আছে আহা বাই দ্য ৱে মিষ্টাৰ কেওঁ মোৰ ভাৰতীয়ৰ লগত কোনো সম্পৰ্ক নাৰাখিব বুলি মই আপোনাক বিভিন্ন ঠাইত বিভিন্ন ধৰণে বিভিন্ন পজত বুজাইছিলোঁ কিন্তু আপুনি মোৰ কথাটো পাত্তা দিয়া নাই শুনক মই আপোনাক এতিয়াই সকীয়াই দিছোঁ সেইফালে নতুন ভাড়াতীয়া আহিছে তেখেতসকলৰ লগত কোনো ধৰণৰ সম্পৰ্ক নকৰিব কি ক'লে সম্পৰ্ক নকৰিব ভাড়াতীয়াই নিজেই সম্পৰ্ক কৰিব বিচাৰিলে আপুনি মোক বাধা দিব কি কথা কয় হে
আপুনি ভাৰতৰ ৰাষ্ট্ৰপতি নেকি হে কোনে আপোনাৰ লগত সম্পৰ্ক কৰিবলৈ চেষ্টা কৰিব এওঁলোক গাঁৱৰ পৰা আহিছে ছোৱালী এজনী গান গায় গান গোৱাৰ ক'ৰবাত সুবিধা পায় নেকি তাকে বিচাৰি আহিছে মানুহজনৰ নাম ৰত্নকান্ত চুতীয়া আৰু মানুহগৰাকীৰ নাম মণিমালা চুতীয়া আৰু ছোৱালীজনীৰ নাম বৰ্ষা চুতীয়া আৰু কিবা কম না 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 তেখেতসকলৰ আপুনি এন আৰ চিৰ প পত্ৰ এখন চুৰ কৰিছে নহ'লে আপুনি দেখিছে আপোনাক কৈছো নহয় বৈজ্যাতৰ হাড্ডি নাম্বাৰ ওৱান দেই হেই কাকতি মই কেওঁত হয় ইমান দুৰ্বল মানুহ নহয় বুঝিছে তেখেতৰ লগত মোৰ কথা বতৰা চলিছিলে তেখেতে আৰু ভালকৈ কথা পাতিবৰ কাৰণে আজি মাতি পঠিয়াইছে এই ৰাতিপুৱাই যে ৰাতিপুৱা মনটো ফ্ৰেছ হৈ থাকে এতিয়া ক'ত ফ্ৰেছডাল হ'ল মূৰত যাবৰ এসোপা সোমাল আহোঁ অ কাকতি আৰু এটা কথা মই উকিল এজনৰ লগত কথা বতৰা পাতিছোঁ তেখেতে কৈছে মানুহৰ লগত মানুহৰ সম্পৰ্ক বাধা দিয়াটো সাংঘাতিক অপৰাধ এই অপৰাধত 10 বছৰ কাৰাদণ্ড হ'ব পাৰে ময়ো পুলিচৰ লগত কথা পাতিছোঁ পিছে তেওঁলোকে কৈছে যে কোনো লোকে যদি অনুমতি সাপেক্ষে বা বিনা অনুমতি ভাড়াতীয়াৰ ঘৰত সোমাই 2 নম্বৰী ধান্দা বা কিবা 420 কৰিব খোজে তেনেকুৱা মানুহক গলত ধৰি 2 লাত মাৰি সেই ঘৰৰ পৰা উলিয়াই দিব পাৰি পুলিচেও একো নকয় আইনেও একো নকয় বুজি পালে নহয় হ'ব দেখা যাব বেটা ই মোক উকিলৰ ভয় দেখুৱাই চে ই হাৰামজাদাৰ কেওঁটো যেতিয়া ইয়াত সোমাল নিশ্চয় ই কিবা খেলি মেলি কৰিব এ যোনে যি কৰে কৰক যোনে যেনেকৈ মৰে মৰক মোৰ কি আহে যায় তেওঁলোকে মানুহ এজনক লগ কৰিবলৈ ওলাই গৈছে আমাৰ এই সংক্ৰান্তত এয়া একো লাভ নাই মই আছোঁ নহয় বুজিছে এসময়ত মই গান গাইছিলোঁ হেল্ল' বিকি এই কি খবৰ ভাল ভাল এই ফোন কৰিলোঁ মানে হেৰি এই গান গোৱাৰ সুবিধা কৰি দিয়া কোনোবা চিনাকি আছে নেকি অ' হে তেৰিকা তেওঁলোককতো মই চিনিয়ে পাওঁ মুখে চিনি নাপায় নহয় মানে যাক কম কিবা এটা চিন্তা কৰে আৰু এই আছে আৰু কোনোবা ধৰি লোৱা ময়ে গান গাম কি ইমানো বেয়া গান নাগাওঁ নেকি আছে আৰু কোনোবা কোৱাচোন কুমাৰ উদয় কোন কুমাৰ উদয় অ' কলেজত যে মুজুঙা মুজুংকে আছিল সি প্ৰডিউচ কৰে কি কোৱা হে মই লগ কৰি ল'ম ন অঁ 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 ঠিক আছে চিনি পাব চাগে অঁ তাকে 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 ঠিক আছে দিয়া অ'কে থেংক ইউ বাই অঁ অঁ দিয়া দিয়া ইয়াকচোন আমি কলেজত পাত্তাই দিয়া নাছিলোঁ এতিয়া সেইটোকে তেল মাৰিব লাগিব যাৰ কাৰণে এইবোৰ কৰি আছোঁ তেওঁকতো দেখাই নাই আজিলৈকে নাই আজি যেনে তেনে চাব লাগিব মা থকা হ'লে চব কটা চিঙা কৰি ৰাখিব পাৰিলোহেঁতেন চা মালিকে আপোনাক মোক লগ কৰিবলৈ নিদিয়ে নহয় মই এনেকুৱা আশাত দম দিলোঁ নহয় মালিকে বেঙেমুটা গৰুদৰে কঁপিবলৈ ল'লে কিয় লগ কৰিব নিদিয়ে ভাড়া ঘৰ আনে আকৌ এই বাদ দিয়ক কাকতি কথা আপোনাৰে দুৰ্ভাগ্য এনেকুৱা মানুহ এজনৰ ঘৰত ভাত থাকিবলগীয়া হোৱাটো ভাৰ সেইবিলাক বাদ দিয়ক বুজিছে আচল কথালৈ আহোঁ চাহ কাপোৰ খাওঁ পৰিয়ালবৰ্গৰ লগত চিনাকিও হওঁ তেওঁলোকে মানুহ এজনক লগ কৰিবলৈ ওলাই গৈছে আমাৰ এই সংক্ৰান্তত এয়া একো লাভ নাই মই আছোঁ নহয় বুজিছে এসময়ত মই গান গাইছিলোঁ ফণি শৰ্মাৰ লগতো গান গাইছিলোঁ বজ্ৰ শৰ্মাৰ লগতো গান গাইছিলোঁ দুইজন ককাই ভাই আছিল এ নহয় নেকি তেওঁলোক নাটকৰহে আপুনি নটসূৰ্যৰ কথা কোৱা নাই জানো এ নহয় নহয় আমাৰ গাঁৱৰ বাহ কি গলা হে অ' প্ৰাণ গোপাল পাতিলা মায়াৰে খেলা অ' প্ৰাণ গোপাল বাহ
কি জানে নহয়, একদম প্ৰাণ ঢালি গায়। হে ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন Co-powered by Anmol Butterback অতিৰিক্ত মাখনেৰে ভৰপূৰ Good Night Advance Active Plus আগবঢ়ালে Super Vesmol 33 Case Kala সুৰক্ষিত কালে মেৰে বাল Vesmol নে কিয়া কামাল Amul the Taste of India Bimal আহে আহে কিহৰৰ দম Vivel Soap Kismis Belletello Atul Auto Hawkins Pressure Cooker Dark Fantasy Choco Fills Monogates Liver Capsule and Tonic CP Masala Snapdeal Notun Kheer Dairy Whitener Polokotemi Holihoy Rupa Soft Line Volini Nerolac Suraksha Choki or Nothing Wildstone Coat TVS XL 100 Idea 4G My Artel App Himalaya Moisturizing Aloe Vera Face Wash Big Bazaar TVS Apache RTR Everyday Masala Fusion Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.